Baksan'ın solekandayav satam sikav homdun. Homzana satam sikav kov Meyrazar Pötar'ni Dorong Ali, Bilasipara'ni Azabul Hok arı Kurgasya'ni Lalsan Ali hınanay şinaytinay zadan. Meya solekanda bazarav gongse mobil panlı pöydan ben satam sikava. Unavhay zaygani rajabhara son deyozananay Gobotona tarayav kuran horu. Satam sikav nifre gongse glamar bayek AS-15K-2713 zin lıgısı. Sona Rupa, Degar, Khanay Singra, Kimsi, Thos Gongse, Makase Mobile Phone Bohomna Hadan, Purisa. Satam Sikawa Be Gasai Moa Besatbirkau, Bag Bori Phe Khonane Labodun Hanane Korang Omichi Hedan. Try Tiniman Bozat. আমাৰ গোবৰ্ধন থানা অন্তৰ্গত চলিকান্দাৰ বজাৰৰ পৰা তাৰ পাব্লিকে আমাক খবৰ দিলে যে সন্দেহজনকভাৱে তিনিজন লৰাই তাত মোবাইল বিক্ৰী কৰিবলৈ আহিছিল আৰু সেই খবৰ পোৱাৰ লগে লগে আমাৰ অসি গোবৰ্ধন নেতৃত্বত টিম তালে গ'ল আৰু ইমিডিয়েটলি গৈ পেলাই তাত তিনিজন লৰাই তেওঁলোকে ধৰিলে অলৰেডি পাব্লিকে সেই লৰা তিনিজন ধৰি থৈছিলে আৰু পুলিচে গৈ তাক ধৰাৰ পিছত হতফুচ কৰিলে ফুটফুস কৰি দেখিলে যে এটা বেগৰ ভিতৰত চাৰিটা মোবাইল উদ্ধাৰ হ'ল আৰু বিভিন্ন ধৰণৰ সামগ্ৰী যেনে কেচি প্লাছ হাতুৰি এইবিলাক উদ্ধাৰ হ'ল আৰু অলপ ৰূপৰ সামগ্ৰী প্ৰায় 20-25,000 টকাৰ ৰূপৰ সামগ্ৰী উদ্ধাৰ হ'ল আৰু তেতিয়া দেখিলে যে গোটেই তাক তাৰপিছত থানালৈকে লৈ অহা হ'ল আহি ইণ্টাৰগ্ৰেশ্যন চলিলে সেই তিনিজন ব্যক্তি আছিলে দাৰগ আলী আজাবুল হক আৰু লালচান আলী লালচান আলীৰ ঘৰ বালিকুৰি কলগাছিয়া আৰু বাকী এজন আছিলে দাৰগালি গোবৰ্ধনাৰী আৰু আজাবুল হক আছিল বৰপেটা ডিষ্ট্ৰিক্টৰ ইয়াত হুটফুচ কৰাৰ পিছত এটা কনফেচ কৰিলে যে সিহঁতে গৈ পেলাই বাঘবৰত যোৱা পৰহি এইটো চুৰি কৰিছিলে এঘৰ মানুহৰ তাতে আৰু তাৰ আৰু হুটফুচ কৰি থকা কিছু সময় পিছত আমি গম পালোঁ যে এখন বাইক সিহঁতৰ লগত পোৱা গ'ল গ্লেমাৰ বাইক সেইখন হুটফুচ কৰোঁতে গম পালোঁ যে সেইখন এখন চুৰি বাইক আৰু ইমিডিয়েটলি আমি তাৰ যিখিনি কণ্টেক্ট নাম্বাৰ আছিল মোবাইলৰ পৰা উলিয়াই পেলাই আমি চালোঁ চিম টিম ভৰাই পেলাই চালোঁ চাই যোগাযোগ কৰাত গম পালোঁ যে বাঘবৰৰ এজন মানুহৰ ঘৰৰ পৰাই গোটেইখিনি বস্তু চুৰ হৈছে তো ইমিডিয়েটলি তেওঁক ইয়াত মতা হ'ল থানাত আহি পেলাই দেখিলে যে সেই ব্যক্তিজনৰ এই বাইকখন হয় ব্যক্তিজনৰ এখন সোণাৰী দোকান আছিলে তাৰ পৰাই ৰূপৰ সামগ্ৰীবিলাক চুৰ কৰিছে আৰু ওচৰৰ মানুহৰ পৰা মোবাইল চুৰ কৰিছে ইতিমধ্যে আমাৰ ইণ্টাৰগ্ৰেশ্যন চলি আছে আৰু একৰ্ডিংলি আমি বাঘবৰ থানাৰ লগত যোগাযোগ কৰিলোঁ আৰু তেওঁলোকে ক'লে যে যোৱা পৰহি ৰাকিবুল ইছলাম নামৰ মানুহ এজনৰ ঘৰত নিশা চুৰ হৈছিলে আৰু চুৰে ঘৰৰ তলা ভাঙি পেলাই বিভিন্ন ধৰণৰ ৰূপৰ সামগ্ৰী আৰু মোবাইল বাইক তেওঁলোকে এইকেইজনে চুৰ কৰিছিলে গতিকে এতিয়া আমাৰ ইতিমধ্যে আমি কোৰ্টত প্ৰডিউচ কৰিম আৰু চাওঁ এই গোটেই গ্ৰুপটোৰ লগত কিমান জড়িত হৈ আছে সেইখিনি আমি তদন্তত উলিয়াব পাৰিম আমাৰ তদন্ত চলি আছে আমিতো আপোনালোকে দেখিছেই যে তেওঁলোকে বিভিন্ন আৰু কনফেচো কৰিছে যিবিলাক প্লাছ হাতুৰি এইবিলাক লৈ গৈ পেলাই তলা চলা ভাঙি পেলাই চুৰ কৰিছে আৰু বাইকখনো পাই গ'লোঁ বাইকৰ মালিকো আমাৰ আহি উপস্থিত হ'ল যোৱাকালি ৰাতি খবৰ দিয়াৰ লগে লগে তেওঁ আহি পেলাই এইখন আইডেণ্টিফাই কৰিলে যে এইখন বাইক তেওঁৰে হয় গোটেই ডকুমেণ্টছবিলাক আমাক প্ৰডিউচ কৰিলে আৰু সোধপোছৰ অন্তত আমি গম পালোঁ যে পৰহি নিশা এই গ্ৰুপটো গৈ পেলাই বাঘবৰত চুৰ কৰিছিলে গোটেইকেইজন এজন বাক্সা জিলাৰ বাকী দুজনে বৰপেটা জিলাৰ আমি এই সংক্ৰান্তে গোবৰ্ধনত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ গোবৰ্ধনা পি এছ কেছ নাম্বাৰ 113/22 আণ্ডাৰ ছেকশ্যন 379 411 আৰু 34 IPC